বর্তমানে আমি এসে জালুকবাড়ি ব্রিজের উপর আছো। এই জালুকবাড়ি আপনার দেখা দিয়ে আছো গুৱাহাটীৰ পৰিৱেশ, ইমান ধুনীয়া পৰিৱেশ। আপোনালোকে আহক ইয়াতে 5টা 5:30 বজাত আহক, অলপমান ভাল হাৱা খাই যাওক। জালুকবাৰীৰ ব্ৰিজৰ ওপৰত ধুনীয়া পৰিৱেশ, চাওক ইমান ধুনীয়া লাগিছে, ইমান ধুনীয়া লাগিছে। দেখিছে গাড়ী গৰি বহুত মজা লাগিছে, বহুত বঢ়িয়া লাগিছে। এয়া জালুকবাৰী চাওক, জালুকবাৰী পৰিৱেশটো কেনেকুৱা, বহুত ধুনীয়া লাগে। আপোনালোকেও আহক, উপভোগ কৰক আমাৰ জালুকবাৰী, বহুত ভাল লাগিছে। নিজে বহুত ভাল লাগিছে। আৰু মোৰ এই ইউটিউব চেনেলটো আপোনালোকে ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাব, চাই হ'লে লাইক শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব, আৰু ক'ৰ পৰা চাইছে কমেণ্ট বক্সত জনাব। আৰু ভাল লাগিলে আৰু ভাল ভাল ভিডিঅ' মই বনাম আৰু বনাই আছোঁ বৰ্তমান ভিডিঅ'। আমি নতুন ভিডিঅ' বনাইছোঁ, বনাই নতুন ভিডিঅ' দি আছোঁ আৰু। আৰু আমি আচলতে সময় সুবিধা সেনেকৈ পোৱা নাই, কিন্তু তাৰে মাজতে আপোনালোকৰ কাৰণে